my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চেপ্টাৰ 8ৰ এক্সাৰসাইজ 8.4ৰ কোৱেশ্চন নম্বৰ 6ৰ থাৰ্ড আৰু ফৰ্থ পাৰ্টটো কৰাম আৰু ইয়াৰ আগৰ ভিডিওবোৰত ইয়াৰ আগৰ সকলো কেইটা কোৱেশ্চন কৰাই দি দিছো যিকেইটা লিংক তোমালোকে এই ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো সোৱা প্ৰথমতে থাৰ্ড পাৰ্টটো আমাক কোৱেশ্চনে প্ৰমাণ কৰিবলৈ দিছে সকলো কেইটা পাৰ্টৰ ক্ষেত্ৰতেই কৈছে তেনেহলে সোৱা মই লেফট সাইড আৰু ৰাইট সাইড সমান দেখুৱাই দিলে প্ৰমাণ হৈ যাব তেনেহলে মই লেফট সাইডটোক লৈছো লৈ প্লাই ৰাইট সাইডৰ নিচিনা বনাই দেখুৱাই দিম সো লেফট সাইডত দিয়া আছে √sec θ - 1 ডিভাইডেড বাই sec θ + 1 এতিয়া সোৱা এটুক আমি ৰাইট সাইডৰ নিচিনা দেখুৱাম তেনেহলে এটু কেনেকুৱা দেখুৱাম সোৱা এনেকুৱা অংক আহিলে সোৱা এনেকুৱা এটা কোৱেশ্চন নম্বৰ 5 তো আছিল আমি হৰ পৰিময় পদ্ধতি ব্যৱহাৰ কৰি প্লাই কৰিছো এটু তেনেকুৱা কৰিম সোৱা দিয়া আছে sec θ - 1 আৰু তলত আছে sec θ + 1 এতিয়া সোৱা হৰ পৰিময় কেনেকুৱা কৰা হয় সোৱা হৰত যেটো থাকে এটু তলত এবাৰ ওপৰত এবাৰ পূৰণ কৰা হয় কিন্তু প্লাস থাকিলে মাইনাস লৈ কৰা হয় আৰু মাইনাস থাকিলে প্লাস মানে এই সাইনটো উল্টাই দিয়া হয় যেনেকুৱা সোৱা তলত আছে কি sec θ + 1 তেনেহলে আমি sec θ লম প্লাসৰ ঠাইত মাইনাস লম ইয়াতে মাইনাস থাকিলে আমি প্লাস ললো হেতেন আৰু 1 ৰ 1 লম মানে এই ভ্যালুখিনি সেম লম কিন্তু সাইনটো আমি উল্টা লৈ লম আৰু তলত যেনেকুৱা লৈছো ওপৰতো তেনেকুৱা লম sec θ - 1 সো এনেকুৱা লোৱাৰ কাৰণ হৈছে আমি কটাকটি কৰিলে আমি আকৌ পুৰণাটো পাই যাম এতিয়া সোৱা ওপৰত সোৱা sec θ - 1 ইনটু sec θ - 1 তেনেহলে দুবাৰ sec θ - 1 পূৰণ হৈ আছে তেনেহলে আমি এনেকুৱা লিখিব পাৰিম sec θ - 1 ইনটু sec θ - 1 ইকুৱেল sec θ - 1 হোল স্কয়াৰ মানে দুটা sec θ - 1 আছে গতিকে পূৰণ কৰিলে sec θ - 1 হোল স্কয়াৰ মানে দুবাৰ পূৰণ হৈ আছে লিখি দিছো আৰু তলত সোৱা sec θ + 1 sec θ - 1 আছে মানে a + b * a - b ৰ সূত্ৰত গৈ আছে তেনেহলে a + b * a - b ৰ সূত্ৰটো আছিল a স্কয়াৰ - b স্কয়াৰ তেনেহলে a স্কয়াৰ মানে sec স্কয়াৰ θ - b স্কয়াৰ ইয়াতে b ঠাইত 1 আছে গতিকে 1 স্কয়াৰ a স্কয়াৰ - b স্কয়াৰ এতিয়া সোৱা এটু যেনেকুৱা আছে তেনেকুৱা ৰাখো এতিয়া তলত সোৱা sec স্কয়াৰ ঠাইত মই sec স্কয়াৰ ৰাখো θ ঠাইত θ - 1 স্কয়াৰক মই 1 লিখিব পাৰিম এটু লিখি দিছো এতিয়া কি কৰো সবা এটু এটা সূত্ৰত গৈ আছে সূত্ৰটো মই দেখুৱাই আছো এটু মই সূত্ৰত লৈ যাম আৰু ওপৰটো যেনেকুৱা আছে তেনেকুৱাই ৰাখো sec θ - 1 হোল স্কয়াৰ এটু যেনেকুৱা আছে তেনেকুৱা ৰাখিছো তলৰটো সোৱা মই সূত্ৰখিনি বেলেগ এটা ভিডিওত ডিসকাস কৰিছো আৰু তোমালোকে ভিডিওটো চাই ললে ভাল হ'ব আৰু লিংক মই ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম এই গুটি কিটা সূত্ৰ মই ডিসকাস কৰিছো সোৱা আমাৰ মেইন সূত্ৰ হৈছে 1 + tan স্কয়াৰ θ = sec স্কয়াৰ θ আৰু এই +1 টো হেচিৰত লৈ গলে sec স্কয়াৰ θ - 1 হৈ গল এতিয়া সোৱা sec স্কয়াৰ - 1 = tan স্কয়াৰ θ এতিয়া আমাৰ ইয়াতে আছে কি sec স্কয়াৰ - 1 তেনেহলে আমি এই sec স্কয়াৰ - 1 ৰ ঠাইত আমি tan স্কয়াৰ লিখিব পাৰিম তেনেহলে আমি ইয়াতে sec স্কয়াৰ θ - 1 ৰ ঠাইত tan স্কয়াৰ θ লিখি দিছো এতিয়া সোৱা ছাত্ৰ-ছাত্ৰীসকল ওপৰত সোৱা এই গুটিখিনিৰ ওপৰত স্কয়াৰ আছে স্কয়াৰ ৰুটে কেনসেল হৈ গুটিখিনি বাহিৰত ওলাই আহি যাব তেনেহলে এনেকুৱা হ'ব যে sec θ - 1 কাৰণ স্কয়াৰ ৰুটে কেনসেল হৈ গুটিখিনি ওলাই আহিছে আৰু তলত সোৱা তলতো tan ৰ ওপৰত স্কয়াৰ আছে তেনেহলে স্কয়াৰ ৰুট কেনসেল হৈ tan θ টো ওলাই আহি যাব এতিয়া আমি সোৱা দেখিছো sec ৰ তলতো tan θ আছে 1 ৰ তলতো tan θ আছে তেনেহলে আমি ইয়াকে এনেকৈ লিখিব পাৰিম যে sec θ divided by tan θ minus আছে minus 1 by tan θ মানে দুয়োটাৰ তলত tan θ লিখি দিছো কাৰণ দুয়োটাৰ তলত tan θ আছে এতিয়া আমি secক পৰিৱৰ্তন কৰো কাৰণ আমাক প্ৰমাণত cosec θ minus cot θ লাগে চাই লো এবাৰ সোৱা cosec θ minus cot θ আমি দেখুৱাব লাগে তেনেহলে secক মই পৰিৱৰ্তন কৰো সো secক আমি কি লিখিব পাৰো secক আমি 1 by cos θ লিখিব পাৰো আৰু tan θক মই sin θ by cos θ লিখিব পাৰো sin θ by cos θ এনেকুৱা লিখিব পাৰো
এতিয়া চোৱা আমি জানো ওপৰৰ ভগ্নাংশৰ তলৰটো আৰু তলৰ ভগ্নাংশৰ তলৰটো সমান থাকিলে কটাকটি যায়গৈ কিয় যায় কাৰণ চোৱা ওপৰৰ তলৰটো তলত নামি যাব আৰু তলৰ তলৰটো উলটি ওপৰত যাব তেনেহলে এই cos থিটাটো ওপৰত উঠি যাব আৰু এইটো তলত নামি যাব তেনেহলে দুইটা কাটিব তেনেহলে এনেকুৱা অৱস্থাটো কটাকটি যায়গৈ তাৰ পিছত চোৱা মাইনাস আমি জানো 1/tan থিটা ইকুৱেল cot থিটা হয় তেনেহলে 1/tan থিটা ঠাইত আমি cot থিটা লিখি দিছো এতিয়া চোৱা ইয়াতে কি বাকি থাকিল ওপৰত 1 বাকি থাকিল আৰু তলত sin থিটা বাকি থাকিল তাৰ পিছত মাইনাস cot থিটা এতিয়া আমি জানো যে 1/sin থিটা ইকুৱেল cosec থিটা মাইনাস cot থিটা এতিয়া চোৱা ইয়াতে cosec থিটা মাইনাস cot থিটা ওলাইছে যেটো আমাৰ প্ৰমাণ কৰিব লাগে চোৱা ওপৰত চোৱা cosec থিটা মাইনাস cot থিটা প্ৰমাণ কৰিব লাগে আৰু আমি ওলাই লৈছো cosec থিটা মাইনাস cot থিটা তেনেহলে ইয়াৰ পৰা প্ৰমাণ হ'ল যে লেফট সাইড ইকুৱেল হৈছে ৰাইট সাইডৰ এতিয়া ইয়াতে থাৰ্ড পাৰ্টটো সমাপ্ত হৈছে এতিয়া হা ফোৰ্থ পাৰ্টটো কৰো এতিয়া ছাত্ৰ-ছাত্ৰীসকল question number 6 or fourth part 2 so ইয়াতে দিয়া আছে cot theta plus tan theta equal sec theta cosec theta so আমি left side to লম লৈছো ইয়াতে আৰু right side to নিচিনা বনাই দেখুৱাম এতিয়া so আমি দেখুৱাব লাগে sec theta cosec theta তেনেহলে so cot আৰু tanক মই প্ৰথমতে sin আৰু cos লৈ যাম আৰু আমি জানো cosৰ বিপৰীতে sec আহে আৰু sin ৰ বিপৰীতে cosec আহে সেই কাৰণে so cot আৰু tanক মই sin আৰু cos লৈ প্ৰথমতে পৰিৱৰ্তন কৰিলো চোৱা কটক আমি জানো চোৱা cos থিটা বাই sin থিটা লিখিব পাৰো প্লাস tan থিটা আমি sin থিটা বাই cos থিটা লিখিব পাৰো এতিয়া ইয়াৰ তলৰটো মই লসাগু লৈ লওঁ সো sin থিটা আৰু cos থিটা লসাগু হ'ব sin থিটা cos থিটা এতিয়া sin কটাকটি গলে cos থাকিল cos কৈ cosত পূৰণ হলে cos স্কয়াৰ থিটা হ'ব প্লাস সোয়া ইয়াতে cos কটাকটি গলে sin গৈ ওপৰত sinৰ লগত পূৰণ হলে sin স্কয়াৰ থিটা হৈ যাব এতিয়া সো আমি এটা সূত্ৰ জানো যে cos স্কয়াৰ থিটা + sin স্কয়াৰ থিটা = 1 তেনেহলে cos স্কয়াৰ আৰু sin স্কয়াৰ ঠাইত মই 1 দি দিও আৰু তলত কি আছে sin থিটা cos থিটা এটা সো 1/sin থিটা 1/cos থিটা তেনেহলে আমি 1/sin থিটা cosec থিটা লিখিব পাৰিম আৰু 1/cos থিটা আমি sec থিটা লিখিব পাৰিম এটা সো এনেকুৱা লিখাত আমাৰ যেটো প্ৰমাণ কৰিবলৈ দিছে হেতু প্ৰমাণ হৈ গৈছে মানে লেফট সাইড টু লৈছো লৈ প্লাই ৰাইট সাইডৰ নিচিনা দেখুৱাই দিব পাৰিছো প্ৰথমতে sec থিটা আছে তেনেহলে মই এটুক প্ৰথমত লিখি দিও sec থিটা আৰু এটুক সেকেন্ডত লিখি দিও cosec থিটা এতে সোয়া লেফট সাইড লৈছো ৰাইট সাইডৰ নিচিনা হৈ গৈছে এটোৱে প্ৰমাণ কৰিব লাগে আমি প্ৰমাণ কৰি দিছো প্ৰুভড হৈ গল এতে সো ইয়াতে অংকটো সমাপ্ত হৈছে আৰু ভিডিওটো ইয়াতে সমাপ্ত হৈছে আশা কৰো তোমালোকৰ ভিডিওটো চাই ভাল লাগিছে আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা আৰু নেক্সট ভিডিওত মই ইয়াৰ 5th পাৰ্ট 2 কৰাই দি দিম লিংক তোমালোকে এই ভিডিও ডেসক্ৰিপচনত পাই যাবা চাই লবা